নাতি হেৰি তিনিটামান বজাত সময় ৰাতি হেৰি বিদ্যুৎ সংযোগ নাছিলে, বিদ্যুতৰ সময় না, সেই সময়তে এটা হাতীৰ লাৰ্ডেনটো ডাঙৰ বিশাল ক'ৰ পৰা আহিলে কেনেকৈ আহিলে আমি নাজানো। আৰু ৰাতি আমি ভিতৰতে আছিলোঁ, যেতিয়া হ'লে ঘেৰেকে টিংটো শব্দ কৰাৰ পিছত আমি যেতিয়া উঠিলোঁ, উঠি চাইছোঁ একদম ধুমাধুম বেৰ ভাঙি পেলাই টানি আছে। আমি ইফালৰ পৰা ওলাব নোৱাৰোঁ, সিফালৰ পৰা ওলাব নোৱাৰোঁ, গেছ চলাই পেলাই ভিতৰতে আমি চাৰি পাঁচজন মানুহ আৱদ্ধ হৈ গ'লোঁ। যেতিয়া ভিতৰৰ পৰা চিঞৰিলোঁ তেতিয়া ইফালৰ পৰা ইফালৰ পৰা মানুহ ওলাই আহিছে, তেওঁ মাৰোঁতে ইহঁতকো খেদি যাওঁতে এই হেৰি ফুটা ভাঙিলে। ইফালৰ পৰা আমাৰ দেৱাৰে লাইট মাৰিছে, ইফালৰ পৰা লাইট মাৰোঁতে দেৱাৰকো খেদি সেই খেৰত জুম পাতি একদম ঢকা মাৰি পেলাই সিফালৰ পৰা গুচি গ'ল। ধানত চাৰি বস্তামান খালে, দুই বস্তামান একদম সুৰতে বেৰি মেলি লৈ পেলাই ইফালে পলাই গুচি গ'ল চাৰি বস্তামান ধান। আমি আমাৰ জীৱনটো ৰক্ষা পালোঁ, ভিতৰতে আৱদ্ধ ওলাই যাব নোৱাৰোঁ, ভিতৰতে সোমাই আমি এতিয়া নোহোৱা মানুহ, দুখীয়া মানুহ, মোৰ কোনো নাই, মোৰ ল'ৰা নাই, ঘৰৰ মানুহ বেমাৰী। এতিয়া মোৰ জোঁৱাইয়ে যি চলাই মোৰ ঘৰখন, তাকে তেখেতৰো সৰু সৰু বেংগলৰ কোম্পানী এটাত থাকে, তেখেতৰো ল'ৰা ছোৱালী আছে দুটা। এতিয়া মোক কি দিয়ে হেমন্ত শৰ্মাই, দুখীয়া মানুহক সহায় কৰিব, সহায় কৰোঁতা কি কৰে? এয়া ঘৰখন এতিয়া হাজিৰা লগাবলৈ মোৰ হাতত পইচা নাই, মোৰ ঘৰতো চাৰিজন আৰু ইনকম নাই, মোৰ জোঁৱাই যি পঢ়াই থাকে, আমি খাই বৈ জীয়াই আছোঁ, কোনো কাম কৰিবলৈ যাব নোৱাৰোঁ, মোৰ হাজবেণ্ড বেমাৰী। এতিয়া সেইকাৰণে মই হেমন্ত বিশ্ব শৰ্মাক সহযোগ কৰিছোঁ, কি কয় কি নকয় মোক সহযোগ বিচাৰিছোঁ তেখেতৰ পৰা। তেখেতে আমাক অলপ পৰৰ পৰা জীৱন ৰক্ষা কৰি দিলে, পিছৰ পৰা ঘৰতে আহি খেদি লৈ যোৱাৰ কাৰণে তেখেত গুচি গ'ল। কমেও 10-15 হাজাৰ মানে সা সম্পত্তি গ'ল। এতিয়া ধান নিজৰো নাই, অলপ খেতি আছিল, অলপ কিনি থৈছিলোঁ, খেৰ কিনি ৰাখিছিলোঁ অলপ।